এতিয়া মোৰ ভালপোৱাবোৰ তোমাৰ বাবে অৰ্থহীন। এটা সময় এনেকুৱা আছিল য'ত দুয়োৱে বহুতো উজাগৰি নিশা একেলগে পাৰ কৰিছিলোঁ। এতিয়া মাথো এইবোৰ ডায়েৰীৰ উকা পৃষ্ঠাত সোঁৱৰণি হৈ থাকি গ'ল। কেতিয়াবা সময় পালে এই সোঁৱৰণি পৃষ্ঠাবোৰ মেলি চাবাচোন। নিশ্চয় মনত পৰিব তোমাৰ, তুমি আৰু মই পাৰ কৰা জোনাক নিশাৰ সেই মধুৰ স্মৃতিবোৰ। কেতিয়াবা এই স্মৃতিবোৰ সোঁৱৰি বৰ ভাল লাগে, কাৰণ তাত যে মই আঁকিছিলোঁ এখন সুন্দৰ পৃথিৱী, য'ত তুমি চিৰদিন মোৰ লগত থাকিম বুলি কথা দিছিলা। এতিয়া এই পৃথিৱীখন শূন্যতাৰে আৱৰি আছে। কেতিয়াবা সময় পালে এই পৃথিৱীখন এবাৰ ভুমুকিয়াই চাবাচোন, য'ত আজিও ভাহি আছে তুমি আৰু মই লগ পালে গুণগুণোৱা সেই গানৰ কলিবোৰ। এই গানৰ কলিবোৰতেই এতিয়া তোমাৰ মোৰ মধুৰ স্মৃতিবোৰ সোঁৱৰি উঠে। এতিয়া তুমি মোৰ পৰা বহু দূৰত, য'ৰ পৰা তুমি মোৰ ওচৰত অহাটো সম্ভৱ নহয়। কিন্তু আজিও মই অপেক্ষাৰত, তুমি মোৰ কাষলৈ নাহা বুলি জানিও। এয়া মোৰ তোমাৰ প্ৰতি থকা মৰম ভালপোৱা, আৰু তোমাৰ মৰম ভালপোৱাবোৰ মোৰ বাবে এটা সোঁৱৰণি।